নমস্কাৰ ৰাজ্যখনৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আছো আপোনালোকৰ মাজলৈ ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব বন্ধুসকল আপোনালোকৰ কাৰণে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আহিছে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আহিছে লগতে কৃষকসকলৰ কাৰণে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা এখনকৈ গুৰুত্বপূৰ্ণ খবৰ আহিছে যিসকল মহিলা আছে তেওঁলোকৰ কাৰণে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা এখন গুৰুত্বপূৰ্ণ খবৰ আহিছে বন্ধুসকল অৰুণোদয় আঁচনিৰ টকা আপোনালোকে লাভ কৰিলনে নাই লগতে বন্ধুসকল অৰুণোদয় আঁচনিৰ টকা আপোনালোকে কেতিয়া লাভ কৰিব এই ভিডিঅ'টোৰ মাধ্যমত আপোনালোকে জানিব পাৰিব সবিশেষ আপোনালোকে এই ভিডিঅ'টোৰ মাধ্যমত জানিব পাৰিব ভিডিঅ'টো চাই থাকিব লগতে বন্ধুসকল যদি আপোনালোকে পি এম কিষাণৰ টকা আগতে লাভ কৰিছে তেনেহ'লে আপোনাৰ কাৰণে গুৰুত্বপূৰ্ণ খবৰ আহিছে আগষ্ট মাহত আপোনালোকে কেতিয়া টকা লাভ কৰিব এই ভিডিঅ'টোৰ মাধ্যমত জানিব পাৰিব বন্ধুসকল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আপোনালোকৰ কাৰণে আজি কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে আপোনালোকে এই ভিডিঅ'টোৰ মাধ্যমত স্পষ্টকৈ জানিব পাৰিব আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব আৰু যদি আপুনি অনলাইন শুনিছাম ইউটিউব চেনেলটোত আজি নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে এই ভিডিঅ'টো লাইক নকৰিলে প্লিজ এতিয়া লাইক কৰিব কাৰণ আপোনালোকৰ এটা এটা লাইক আমাক ভিডিঅ' বনাবলৈ উৎসাহ যোগায় তো বলক আজিৰ নমস্কাৰ ৰাজ্যখনৰ প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো হৈছে মীৰাবাই চেনেলৰ পদোন্নতিৰ লগতে 2 কোটি টকাৰ পুৰস্কাৰ ভাৰতীয় ৰেলৱেৰ অকল মীৰাবাই চেনেলৰ পদোন্নতিৰ লগতে 2 কোটি টকাৰ পুৰস্কাৰ ভাৰতীয় ৰেলৱেৰ অলিম্পিকত ৰূপৰ পদক আজৰি অনাৰ পাছতে এতিয়া সাজু হৈ উঠিছে চেইকম মীৰাবাই চানৰ বাবে নতুন কাৰ্যালয় চেইকম মীৰাবাই চানৰ এতিয়া অতিৰিক্ত আৰক্ষী অধীক্ষক ক্ৰীড়াত সজাই তোলা হৈছে মীৰাবাই চানৰ কাৰ্যালয়টো অলিম্পিক পদক বিজেতা মীৰাবাই চানৰ বৰ্তমান উত্তৰ পূব সীমান্ত ৰেলৱেত ক্ৰীড়া বিষয় হিচাপে কৰ্মৰত হৈ আছে টকিঅ' অলিম্পিকৰ প্ৰথমটো দিনতে মীৰাবাই চানৰ ভাৰতৰ হৈ ভাৰত তোলনত ৰূপৰ পদক দখল কৰে মহিলাৰ ভাৰত তোলনৰ 49 কেজি শাখাত ৰূপৰ পদক দখল কৰে মীৰাবাই চানুৱে মীৰাবাই চানৰ এই সফলতাৰ পাছতে দেশৰ প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰপতিৰ লগতে ক্ৰীড়া মন্ত্ৰী সকলোৱে মীৰাবাই চানক শুভেচ্ছা জ্ঞাপন কৰে ইপিনে এখন বিশেষ আলোকচিত্ৰ মীৰাবাই চানক কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজুৰ সৈতে পিজা খাই থকাও দেখা গৈছে আনহাতে ভাৰতীয় ৰেলৰ তৰফৰ পৰা মীৰাবাই চানলৈ পদোন্নতিৰ লগতে 2 কোটি টকাৰ পুৰস্কাৰ হিচাপে আগবঢ়োৱা হৈছে ৰেলমন্ত্ৰী অশ্বিনী বৈষ্ণৱে টুইট কৰি মীৰাবাই চানক শুভেচ্ছা জ্ঞাপন কৰাৰ ভিডিঅ' বন্ধুসকল ৰাজ্যখনৰ দ্বিতীয় গুৰুত্বপূৰ্ণ খবৰটো হৈছে 14 আগষ্টত পুনৰ ট্ৰেক্টৰ ৰেলী বাহিৰ কৰা হুংকাৰ প্ৰতিবাদী কৃষকৰ 14 আগষ্টত পুনৰ ট্ৰেক্টৰ ৰেলী বাহিৰ কৰা হুংকাৰ প্ৰতিবাদী কৃষকৰ এইবাৰ 15 আগষ্টৰ বাবে সাজু হৈছে প্ৰতিবাদী কৃষক স্বাধীনতা দিৱসৰ দিনটোত এইবাৰ দিল্লী উত্তৰ প্ৰদেশ গাজীপুৰ সীমাত ট্ৰেক্টৰ সমদল কৰাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে কৃষি আইন বাতিলৰ দাবীত অব্যাহত ৰখা কৃষকসকলে লক্ষ্ণৌত এখন সংবাদমেল সম্বোধন কৰি এই কথা ঘোষণা কৰে ভাৰতীয় কিষাণ ইউনিয়নৰ নেতা ৰাকেশ টিকাইতে সংবাদমেলত উল্লেখ কৰা অনুসৰি প্ৰতিবাদী কৃষকসকলে 14 আগষ্টত গাজীপুৰ সীমাত উপস্থিত হ'ব 15 আগষ্টত কৃষকসকলে ট্ৰেক্টৰ সমদল কৰি পতাকা উত্তোলন কৰিব আনহাতে 15 আগষ্টত উত্তোলন কৰা পতাকা প্ৰতিবাদী কৃষকসকলে 26 জানুৱাৰীলৈ ননমায় বুলি জানিবলৈ দিয়ে ইফালে দিল্লীৰ পৰা লক্ষ্ণৌৰ ৰাজপথত প্ৰতিবাদী কৃষকসকলে অৱৰোধ কৰা হুংকাৰ দিয়ে সময়ত উত্তৰ প্ৰদেশ বিধানসভা নিৰ্বাচনত বিজেপিক পৰাস্ত কৰাৰ বাবে প্ৰতিবাদী কৃষকসকলে মিছন ইউপি অভিযান আৰম্ভ কৰিব বুলি ঘোষণা কৰে 5 ছেপ্টেম্বৰত উত্তৰ প্ৰদেশৰ মুজাফৰনগৰৰ পৰা এই কাৰ্যসূচী আৰম্ভ হ'ব বুলি টিকাইতে ৰাজ্যখনৰ তৃতীয় গুৰুত্বপূৰ্ণ খবৰটো হৈছে অসম মিজোৰাম সংঘাত আজি দুয়োখন ৰাজ্যৰ মুখ্য সচিব আৰক্ষী সঞ্চালক প্ৰধানেৰে কেন্দ্ৰীয় গৃহ সচিবৰ বৈঠক অসম মিজোৰাম সীমান্তত হোৱা ৰক্তাক্ত পৰিৱেশৰ পিছত কেন্দ্ৰীয় গৃহ সচিব অজয় কুমাৰ ভাল্লাই আজি দুয়োখন ৰাজ্যৰ মুখ্য সচিব আৰু আৰক্ষী সঞ্চালক প্ৰধানৰ সৈতে এখন গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হ'ব ৰাতিপুৱা 10:30 বজাত গৃহ মন্ত্ৰালয়ত হ'বগৈ এই হাই ভল্টেজ বৈঠকখনৰ অধ্যক্ষতা কৰিব গৃহ সচিব অজয় কুমাৰ ভাল্লাই উল্লেখযোগ্য যে সোমবাৰে মিজো আৰক্ষীৰ বৰ্বৰ আক্ৰমণত অসম আৰক্ষীৰ 6 গৰাকী জোৱান শ্বহীদ হোৱাৰ লগতে 60ৰো অধিক লোক আহত হৈছিল আছাৰ জিলাৰ লাইলাপুৰ সীমান্তত সংঘটিত এই ঘটনাই অসমবাসীৰ লগতে দেশবাসীৰ মনত যথেষ্ট আঘাত দিছিল এই সকলোবোৰ ঘটনাৰ বিস্তৃত আলোচনা দিল্লীলৈ মাতি পঠিয়াইছিল দুয়োখন ৰাজ্যৰ মুখ্য সচিব আৰু আৰক্ষী সঞ্চালক প্ৰধানক উল্লেখযোগ্য যে দীৰ্ঘদিন ধৰি চলি থকা সীমা সমস্যাৰ বাবে ভৱিষ্যতে যাতে মিজো দুৰ্বৃত্তই অসমৰ ক্ষতি কৰিব নোৱাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি অসম চৰকাৰে সীমান্তত 4,000 কামাণ্ড মোতায়েন গুৰুত্বপূৰ্ণ খবৰটো হৈছে আত্মসমৰ্পণ হয় কেন্দ্ৰলৈ বল ফেলি আক্ৰমণাত্মক মুখ্যমন্ত্ৰী হৈ পৰিল শান্তিৰ দূত কালি অসম মিজো সীমান্তত সংঘটিত ঘটনাত মিজো আৰক্ষীয়ে অসমৰ 6জনকৈ আৰক্ষী জোৱানক গুলীয়াই হত্যা কৰাৰ পাছতে আক্ৰমণাত্মক হৈ পৰিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তাৎপৰ্যপূৰ্ণভাৱে অসম আৰক্ষীক গুলীওৱাৰ নিৰ্দেশ দিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে কিন্তু আজি শিলচৰ মেডিকেল কলেজত গুলীচালনাত আহত আৰক্ষীসকলৰ খবৰ ল'বলৈ গৈ সম্বোধন কৰা এক সংবাদমেলত নৰম স্থিতি দেখিবলৈ পোৱা গ'ল মুখ্যমন্ত্ৰীগৰাকীৰ কথাতে কেন্দ্ৰলৈ বল ফেলি এগৰাকী শান্তিদূতৰ পৰিচয় দিলে মুখ্যমন্ত্ৰীগৰাকীয়ে তেওঁ কয় যে যদি ভাৰত চৰকাৰে কাইলৈ কয় এইখিনি মিজোৰামৰ মাটি তেন্তে সেইটো বেলেগ
বেলেগ কথা কিন্তু এতিয়াও আমি আমাৰ মাটি সুৰক্ষা দি আছো মতে কাইলৈ এখন নতুন আইন প্ৰস্তুত কৰি কয় যে ভাৰত চৰকাৰে সমগ্র বৰাক উপত্যকাত মিজোৰামক সমজাই দিব গুৱাহাটীলৈকে সীমা সমজাই দিব বা নলবাৰীলৈকে সমজাই দিব তেতিয়া মোৰ একো প্ৰব্লেম নাই মুখ্যমন্ত্ৰীগৰাকীয়ে এইদৰে কয় অৱশ্যে যদি ভাৰত চৰকাৰে তেনে কোনো সিদ্ধান্ত নলয় তেন্তে কোনো মিজোৰামৰ লোককে অসমৰ মাটি দখল কৰিবলৈ দিয়া নহ'ব বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে স্পষ্ট কৰি কয় আমি মৰিবলৈ সাজু কিন্তু আমি আমাৰ সীমা এৰি নিদিও আৰু মিজোৰামৰ মাটিও দখল নকৰো মুখ্যমন্ত্ৰীগৰাকীয়ে এইদৰে কয় ইপিনে অসম আৰক্ষীয়ে মিজোৰামৰ নাগৰিকৰ ওপৰত গুলি চলাব নোৱাৰে বুলি স্পষ্ট কৰি দি মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে কিন্তু আমি আইনী প্ৰক্ৰিয়াৰ মাজেৰে তদন্ত কৰিব পাৰোঁ যে কেনেকৈ মিজোৰামৰ নাগৰিকৰ হাতলৈ অস্ত্ৰ আহিল অসম এখন দায়িত্বশীল ৰাজ্য যদি মিজোৰামে কাছাৰ লৈও দখল কৰে তেন্তে আমি ওলটাই গুলিয়াব নোৱাৰোঁ কাৰণ তেওঁলোকৰ ভাৰতীয় নাগৰিক অসমত থকা মিজোৰ লোকসকলৰ সুৰক্ষাৰ ব্যৱস্থা কৰা হৈছে বুলি উল্লেখ কৰি তেওঁ লগতে কয় যে মিজোৰামৰ সৈতে অৰ্থনৈতিক অৱৰোধৰ কথাই আহি নপৰে আমি অৰ্থনৈতিক অৱৰোধত বিশ্বাস নকৰোঁ আমি প্ৰতিশোধ পৰায়ণত বিশ্বাস নকৰোঁ এই যুদ্ধ কেৱল বনাঞ্চলৰ মাটি সংৰক্ষণৰ বাবেহে মিজো বাঙালী মিজোৰ সংঘাত নহয় তেওঁ লগতে কয় যে মিজোৰামৰ বিৰুদ্ধে কিবা সিদ্ধান্ত ল'ব লাগে বুলি ভবা নাই ভাবোঁ আমি মৰিব পাৰোঁ আমি যুঁজিম কিন্তু আমি মিজোৰামৰ এক ইঞ্চি মাটিও দখল নকৰোঁ আমি আমাৰ ভূমি সুৰক্ষিত ৰাখিব পাৰোঁ কিন্তু ভাৰত চৰকাৰে যদি কয় এয়া মিজোৰামৰ মাটি তেতিয়া আমি দিব লাগিব আনহাতে মিজোৰামে উক্ত ভূমি তেওঁলোকৰ বুলি দাবী কৰি অহাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে যেতিয়া 1972 চনত মিজোৰামে ৰাজ্য হিচাপে স্বীকৃতি পালে তাৰপাছত অসমে যিখিনি মাটি এৰি দিছিল বা যিখিনি মাটি লৈ তেওঁলোকে ৰাজ্য গঠন কৰিছিল সেইখিনিহে কেৱল তেওঁলোকৰ মাটি হ'ব পৃথক ৰাজ্য গঠন নোহোৱাৰ পূৰ্বে ৰাজ্যখনৰ 5 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে গোলাঘাট আৰু লখিমপুৰৰ 24 ঘণ্টাই কাৰ্ফিউ প্ৰকাশ পালে নতুন এছঅপি পালে কৰোণাৰ নতুন এছঅপি পূৰ্বতে সম্পূৰ্ণ কাৰ্ফিউ থকা 5খন জিলাৰ পৰিৱৰ্তে এতিয়াৰ পৰা 2খন জিলাত থাকিব সম্পূৰ্ণ কাৰ্ফিউ গোলাঘাট আৰু লখিমপুৰৰ 24 ঘণ্টাই বাহাল থাকিব সম্পূৰ্ণ কাৰ্ফিউ যোৰহাট শোণিতপুৰ আৰু বিশ্বনাথত শিথিল কৰা হ'ল কাৰ্ফিউ যোৰহাট শোণিতপুৰ বিশ্বনাথ গোৱালপাৰা আৰু মৰিগাঁৱত দিনৰ 2 বজাৰ পৰা পিছদিনা পুৱা 5 বজালৈকে হ'ব কাৰ্ফিউ পূৰ্বৰ দৰে বন্ধ থাকিব আন্তঃজিলা যাতায়াত কাইলৈ পুৱা 5 বজাৰ পৰা প্ৰযোজ্য হ'ব নতুন এছঅপিখনৰ 6 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে কৰ্ণাটকৰ নতুন মুখ্যমন্ত্ৰী হ'ল বাসৰাজ বোম্মাই মংগলবাৰে বিজেপিৰ বিধায়িনী দলে ৰাজ্যখনৰ নতুন মুখ্যমন্ত্ৰীৰূপে বাসৰাজ বোম্মাইক নিৰ্বাচিত কৰে সোমবাৰে কৰ্ণাটকৰ মুখ্যমন্ত্ৰী বি এছ য়েডুৰাপ্পাই পদত্যাগ কৰাৰ পিছত মংগলবাৰে দলৰ কেন্দ্ৰীয় শীৰ্ষ নেতৃত্ববৰ উপস্থিতিত বিধায়িনী দলে বাসৰাজ বোম্মাইক দলৰ নেতা তথা মুখ্যমন্ত্ৰী হিচাপে নিৰ্বাচিত কৰে বি এছ য়েডুৰাপ্পাৰ চৰকাৰত গৃহমন্ত্ৰীৰ দায়িত্বত থকা বোম্মাই প্ৰাক্তন মুখ্যমন্ত্ৰী য়েডুৰাপ্পাৰ অতিকে ঘনিষ্ঠ নতুন মুখ্যমন্ত্ৰী বোম্মাইৰ ৰাজনীতিত অতি প্ৰভাৱশালী লিংগায়ত সম্প্ৰদায়ৰ নেতা হাদৰা লিংগায়ত সম্প্ৰদায়ৰ নেতা বাসৰাজ বোম্মাই 2008 চনত বিজেপিত যোগদান কৰি পিছলৈ ৰাজনৈতিক দক্ষতাৰে এজন প্ৰভাৱশালী নেতা হিচাপে প্ৰতিষ্ঠা লাভ কৰে টাটা গ্ৰুপত অভিযন্তাৰূপে কৰ্মজীৱন আৰম্ভ কৰা বোম্মাই দুবাৰৰ এম এল চি আৰু হাবেৰী জিলাৰ শিগগাঁৱৰ পৰা 3বাৰৰ বিধায়ক কৰ্ণাটকৰ নতুন মুখ্যমন্ত্ৰীৰূপে শপত গ্ৰহণ কৰিবলগীয়া বাসৰাজ বোম্মাইৰ পিতৃ এছ আৰ বোম্মাইয়ে ৰাজ্যখনৰ মুখ্যমন্ত্ৰীৰূপে কাৰ্যনিৰ্বাহ কৰিছিল নেতা বি এছ য়েডুৰাপ্পাই পদত্যাগ কৰাৰ পিছত কেন্দ্ৰীয় পৰ্যটক হিচাপে কেন্দ্ৰীয় মন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধান জি কিষাণ ৰেড্ডী আৰু নেতা অৰুণ সিং আৰু নলিন কাটিল কৰ্ণাটকত উপস্থিত হয় বিধায়িনী দলৰ সৈতে প্ৰথমে কেন্দ্ৰীয় পৰ্যবেক্ষকৰ বৈঠক হয় আৰু ইয়াৰ পিছতে বিধায়িনী দলৰ বৈঠকত বাসৰাজ বোম্মাইক মুখ্যমন্ত্ৰীৰূপে ৰাজ্যখনৰ 7 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে ভাৰতৰ অৰ্থনৈতিক বিকাশৰ হাৰ 9.5% হ'ব বুলি আই এম এফে প্ৰকাশ কৰিছে অকল বিত্তীয় বৰ্ষ 2021 বৰ্ষত ভাৰতৰ অৰ্থনৈতিক বিকাশৰ হাৰ 9.5% হ'ব মংগলবাৰে আন্তৰ্জাতিক মুদ্ৰানীতি চমুকৈ আই এম এফে এপ্ৰিল মাহৰ সমীক্ষাত সংশোধন ঘটাই চলিত বিত্তীয় বৰ্ষত ভাৰত অৰ্থনৈতিক বিকাশ 12.5%ৰ পৰা 9.5%লৈ হ্ৰাস পাব বুলি প্ৰকাশ কৰিছে উল্লেখযোগ্য যে আই এম এফে চলিত বৰ্ষৰ এপ্ৰিল মাহত দেশখনৰ অৰ্থনৈতিক বিকাশ 12.5% সম্ভাৱনা ব্যক্ত কৰিছিল দেশখনত সম্প্ৰতি ভেকচিনৰ নাটনি আৰু কৰোণা ভাইৰাছৰ নতুন জোৱাৰৰ সম্ভাৱনাক লৈ সংশোধিত অৰ্থনৈতিক বিকাশৰ হাৰ প্ৰকাশ কৰিছে আই এম এফৰ নতুন সংশোধিত প্ৰতিবেদন মৰ্মে চলিত বিত্তীয় বৰ্ষত দেশৰ অৰ্থনৈতিক বিকাশৰ হাৰ 9.5% সীমাবদ্ধ হ'ব মতে মাৰ্চ মে মাহত ভয়াৱহ কৰোণা বিত্তীয় জোৱাৰৰ বাবে দেশখনৰ অৰ্থনৈতিক বিকাশ পুনৰুদ্ধাৰৰ প্ৰক্ৰিয়া ৰাজ্যখনৰ শেষৰ গুৰুত্বপূৰ্ণ খবৰটো আহিছে অৰুণোদয় আঁচনিৰ লগতে পি এম কিষাণক লৈ বন্ধুসকল যদি আপোনালোকে পি এম কিষাণৰ কেইবাটাও কিস্তি টকা লাভ কৰিছে তেনেহ'লে আপোনালোকৰ কাৰণে আজি গুৰুত্বপূৰ্ণ ভাল খবৰ আহিছে আপোনালোকে এইবাৰ টকা লাভ কৰিব বন্ধুসকল পি এম কিষাণৰ টকা আপোনালোকে এইবাৰ কেতিয়া লাভ কৰিব সম্পূৰ্ণ সবিশেষ আপোনালোকে জানিব পাৰিব তাৰ আগতে ৰিকুৱেষ্ট যদি আপোনালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব লগতে বন্ধুসকল যিসকল মহিলাই অৰুণোদয় আঁচনিৰ টকা লাভ কৰি আছে তেওঁলোকৰ কাৰণেও গুৰুত্বপূৰ্ণ ভাল খবৰ আহিছে তেওঁলোকে 2 আগষ্টৰ ভিতৰত তেওঁলোকৰ বেংক একাউণ্টত অৰুণোদয় আঁচনিৰ টকা লাভ কৰিব বন্ধুসকল আপোনালোকে এবাৰ চেক কৰি ল'ব যে আপোনালোকৰ সঁচাকৈ টকা সমাল নে নাই অৰ্থাৎ যদি আপোনালোকে আগতে অৰুণোদয় আঁচনিৰ টকা লাভ কৰিছে তেনেহ'লে এইবাৰ আপোনালোকে এবাৰ চেক কৰি ল'ব যে অৰুণোদয় আঁচনিৰ টকা আপোনালোকৰ
সমাল নে নাই কেন আপনার ব্যাঙ্ক একাউন্টত দায়িত্ব সরকারে 2 আগস্টের ভিতরতে টাকা সমাই দিব লগতে বন্ধুক যদি আপনাদের পিএম কিষাণের টাকা আগতে লাভ করেছে তেন আপনার কারণে গুরুত্বপূর্ণ ভাল খবর আপনার ব্যাঙ্ক একাউন্টত সরকারে আগস্টের ভিতরতে টাকা দিয়ে দিব 15 আগস্টের ভিতরতে হয়তো আপনার কারণে গুরুত্বপূর্ণ ভাল খবর আহিব পারে কেন্দ্রীয় সরকারের স্বাধীনতা দিবসের আগতে আপনার কারণে গুরুত্বপূর্ণ সিদ্ধান্ত লব পারে তো আপনাদের চাই থাকব 15 আগস্টের আগতে আপনার কারণে গুরুত্বপূর্ণ ভাল খবর আহিব পিএম কিষাণক লৈ।